কবিতা। শব্দৰ বিচনাত আলফুলে শুৱাই থলো মোৰ কবিতাক। মোৰ কবিতাই সপোন দেখক, সেউজৰ প্ৰাচুৰ্য ভৰা সপোন। মোৰ কবিতাই তৰাৰ সৈতে গুণগুণাই গান গাওক। জোনৰ স্নিগ্ধ জোনাক পি মোৰ কবিতাই ডেউকা মেলক। মোৰ কবিতা এজাক বৰষুণ হওক, প্ৰতিটো টোপালতে সানি দিয়ক আশাৰ ৰং। কঠিন সময়ক প্ৰত্যাহ্বান জনাই মোৰ কবিতা উজলি উঠক। মোৰ কবিতা মোৰ বুকু জুৰাই শুই থাকক মোৰ শব্দৰ বিচনাত। কবিতা। শব্দ নদীৰ মই এটি নিৰহংকাৰী অস্তিত্ববিহীন ছাঁ। তুমি কোৱা মই হেনো কবিতা, নহয়, মই এটি জলপ্ৰপাত। সৌ যে দেখিছা সুউচ্চ পাহাৰখন, তাৰেই মাজৰ পৰা বৈ আহি হঠাৎ স্খলন হোৱা জলৰাশি মই। শান্ত শীতল, মই মালিক। মোৰ বাগিচাৰ ফুল নিতৌ ছিঙি তুলি দিওঁ আনৰ দুহাতত, কাৰণ ফুলৰ বৰ প্ৰয়োজন তেওঁলোকৰ। উৎসৱত, বিষাদত, প্ৰেমত, সকলোতে। কিন্তু মই মালিক। প্ৰতিপালনেই মোৰ ধৰ্ম, দানতেই মোৰ পুণ্য। এতিয়া মই এখিলা সৰা পাত, গছৰ তলত নীৰৱে নিজানে শুই আছোঁ। খন্তেক পিছতেই হয়তো এজাক বা বলিব, উৰুৱাই নিব মোক। তথাপি মই কম, সৌ যে দেখিছা সুউচ্চ গছজোপা, তাৰেই এখিলা মই আছিলোঁ নিৰহংকাৰী পাত, বৰ্তমান অস্তিত্ববিহীন।